আপোনাৰ গার্লফ্রেন্ডে আপনার লগত এনে ধরনের ব্যবহার করে নেকি? আপুনি মানসিক হেঁচা বা ডিপ্রেশনত আছে নেকি? মূরত এগালমান প্রেসার লৈ আছে, সম্পর্কটুক লৈ একো ডিসিশন লব পৰা নাই? যদি আপোনাৰ লগতো আপোনাৰ গার্লফ্রেন্ডে এনে ধরনের কৰি আছে, তেন্তে আজি এই ভিডিওটো শেষলৈকে চাই দিয়ক। আপোনাক যদি আপোনাৰ গার্লফ্রেন্ডে সঁচাকৈয়ে ভাল পায়, তেন্তে কিছুমান কাম কেতিয়াও নকৰে। প্রথমে কওঁ, রিলেশনশিপত থাকি আপোনাৰ যদি প্রতিদিনে জেলত থকার দরেই অনুভব হয়ে আছে, তেন্তে 100% শিওর আপনি রিলেশনশিপটোত হ্যাপি নহয়। যার লগত আছে তেও যদি আপনার সেলফ রেসপেক্ট মানে আত্মসন্মানত ঘনে ঘনে আঘাত করেছে, তেন্তে আপনি কি করব সেয়া আজি জানিব লাগিব। যদি আপনার কোনো কামতে আপনার গার্লফ্রেন্ডে সাথ নিদিয়ে আর সৰু সৰু কথাত আপোনাৰ লগত কেৱল কাজিয়া কৰে, আপোনাক বুজিবলৈ চেষ্টা নকৰে, কথা কবলৈ সুযোগ নিদিয়ে, তেন্তে আপুনি সাৱধান হ'বৰ হ'ল। কাৰণ সঁচা ভালপোৱা মানুহে কেতিয়াও এনেধৰণৰ কাম নকৰে। যদি মোবাইল ফোনটো বা ফেচবুক ইনষ্টাগ্ৰাম ছাইটৰ আপোনাৰ পাছৱৰ্ড বিচাৰি ভয়ানক কাজিয়া কৰিছে আৰু নিজৰ পাছৱৰ্ড আপোনাক দিয়া নাই, তেন্তে এইটো কথা আপুনি ইগনোৰ নকৰিব। কাৰণ নিজে অনেষ্ট নোহোৱাকৈ আপোনাৰ পৰা 100% বিচাৰিছে মানে ক'ৰবাত কিবা এটা গণ্ডগোল আছে। যিবোৰ ছোৱালীয়ে কয় তোমাক মই মোৰ মা দেউতাতকৈও বেছি ভাল পাওঁ, তেতিয়াই আপুনি বুজিব ভালপোৱাখিনিত কিবা নহয় কিবা অলপ ভেজাল আছে। কাৰণ তেওঁ যদি নিজৰ মাক দেউতাককেই ভাল নাপায়, তেন্তে আপোনাক কি ভাল পাব? কোনো ৰিজন নোহোৱাকৈ যদি আপোনাক প্ৰতি ষ্টেপত সন্দেহ কৰে আৰু পৰিয়ালৰ কাকো মাতিবলৈ নিদিয়ে, ফেমিলিৰ লগত থাকিবলৈ নিদিয়ে, মা দেউতা নিজৰ ভাই ভনীৰ পৰা আঁতৰাই আনিব বিচাৰে, ফেমিলিক টাইম দিলে কাজিয়া কৰে আৰু এনেকুৱা অৱস্থা কৰি দিয়ে যে আপুনি কাৰোবাক মাতিবলৈ ভয় কৰা হৈ গৈছে, তেনেকুৱা ৰিলেশ্যনশ্বিপ বিষ যেন হৈ পৰে। আৰু এনেকুৱা হ'লে এটা ৰাইট ডিচিশ্যন কিন্তু আপুনি লোৱাটো উচিত। আপোনাৰ হাতত টকা নাই আৰু তাৰ পাছতো যদি আপোনাৰ অৱস্থাটো নুবুজি গাৰ্লফ্ৰেণ্ডে এক্সপেক্টেশ্যন ৰাখে, যেনে ধৰক দামী দামী ৰেষ্টুৰেণ্ট, কাপোৰ, এটচেট্ৰা এটচেট্ৰা, আৰু এইবোৰৰ বাবে যদি জেদ কৰে, তেন্তে সেইগৰাকী ছোৱালীয়ে আপোনাক যে সঁচা অন্তৰেৰে ভাল পায় তাত সন্দেহ আছে। কাৰণ সঁচা ভালপোৱাত এইবোৰ নাথাকে। ভুল কৰিও নিজৰ ভুল যদি মানি নলয় আৰু আপোনাৰ কোনো কথাই যদি ভেলু নিদিয়ে, আপোনাক অনবৰতে তলত ৰাখিব বিচাৰে, নিজে সকলো এনজয় কৰি আপোনাক সকলোৰে পৰা বঞ্চিত কৰে, বাধা দিয়ে, আপোনাক কিবা এটা ভাল কাম কৰাৰ বাবে এনকাৰেজ নকৰে, তেন্তে সেই ৰিলেশ্যনশ্বিপটোত থাকিবনে নাই আপুনি কিন্তু এবাৰ ভাবি চোৱা উচিত। এইবোৰ সমস্যাত ভুগি থকাজনেহে জানে ইয়াৰ পেইন কিমান বেছি ভয়ানক। সেইবাবে কৈছোঁ এইবোৰ প্ৰব্লেম ষ্টাৰ্টিঙতেই দূৰ কৰক, ফোন মেছেজত নহয়। আপোনাৰ অনুভৱ ফেচ টু ফেচ বুজাওক, মৰমেৰে বুজাওক, বাৰে বাৰে বুজাওক। তাৰপিছতো যদি মানি নলয়, তেন্তে ভুলতো বেয়া ৰাস্তা নল'ব, কাৰণ প্ৰেমখিনিয়ে জীৱন নহয়। মা দেউতা ককাই ভাই বা ভণ্টি সকলোৰে যে আপোনাৰ ওপৰত আশা আছে এবাৰ ভাবিব, তেওঁলোকক সুখী কৰাও আপোনাৰ এই দায়িত্ব। যিজনৰ কাৰণে আপুনি ইমান দিনে যাক যাক বাদ দিছিল, যেনে বন্ধু কলিগছ আঁতৰি গৈছিল, পৰিয়ালৰ মাজত ডিষ্টেন্স আহিছিল, মা দেউতাই আপোনাৰ লগত এষাৰ কথা পাতিবলৈ হাহাকাৰ কৰিবলগীয়া হৈছিল, আপোনাৰ সেই অৱস্থাত ঘৰৰ মানুহো কিন্তু দুখত আছিল, সেইবোৰ আকৌ এবাৰ ঠিক কৰি লোৱাটো আপোনাৰ এই দায়িত্ব। আৰু ইয়াৰ পিছত আপুনি এটা সঠিক সিদ্ধান্তত উপনীত হোৱা উচিত, সিদ্ধান্ত লোৱাৰ দায়িত্ব কেৱল আপোনাৰ। ভিডিওটো যদি ভাল লাগিল লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব, কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব।